শনিবারে চিৰাং বন বিভাগে গোপন সূত্ৰৰ পৰম্পৰাদি ঢালিগাঁৱৰ পৰা এটা বনৰ সহ তিনিজন চোৰাং বন্যপ্ৰাণী সৰবৰাহকাৰী চক্ৰ সদস্যক আটক কৰিবলৈ সক্ষম হয়। লগতে চক্ৰটোৰ পৰা বন বিভাগৰ লোকে এখন চাৰিচকীয়া বাহনো জব্দ কৰিবলৈ সক্ষম হয়। আটকাধীন বন্যপ্ৰাণী সৰবৰাহকাৰী ক্ৰমে শংকুৰ দত্ত, সন্দীপ সাহা আৰু আৰাধন সরকার। শংকুৰ দত্ত, সন্দীপ সাহাৰ ঘৰ পশ্চিমবংগৰ মালদাৰ আৰু আৰাধন সরকার ঘৰ বঙাইগাঁও জিলাৰ চুঙাপুটাত বুলি জানিব পৰা গৈছে। উল্লেখযোগ্য যে বন্যপ্ৰাণী চোৰাং ব্যৱসায় চক্ৰৰ মূল ব্যক্তি শংকুৰ দত্ত NCBৰ এজন কৰ্মচাৰী। উদ্ধার করা বনরটো 1 কোটি টাকার বিনিময়ত বিক্রির বাবে চুক্তিবদ্ধ করেছিল বলে বন বিভাগের লোকে জানিবলে দিয়ে। আসলে আমি খবর পাইছো বিভিন্ন গাঁও হিলস বা চক্রশিলা অঞ্চলের যথেষ্ট ধরনের ফেঙ্গুনি ভায়া কেলকাতা হয়ে এখন নেক্সাস চলি আছে। আমি এই ওয়াইল্ড লাইফ ক্রাইম কন্ট্রোল বোর্ড বা তার ইনফরমেশন পাবো, এই ওপর আমি স্টাডি করে পেলায় আজি তিনজন মানুষ আৰু এটা পেঙ্গুলিন ধৰিবলৈ সক্ষম হৈছোঁ। আমি গম পাওঁ মতে 6টা পেঙ্গুলিন আছে আৰু এই 6টা পেঙ্গুলিনৰ ভিতৰত 5টা এতিয়াও ধৰিব পৰা নাই। আমি ইতিমধ্যে তেওঁলোকৰ ইণ্ট্ৰগেশ্যন ওলাইছে। তেওঁলোকে ইয়াত কিনোতে 8 লাখ টকা 10 লাখ টকা দাম দৰ কৰিছিল আৰু আমাৰ লগত যেতিয়া আমি চুক্তি কৰিছিলোঁ 1 কোটি টকালৈকে তেওঁলোকে দাম দৰ কৰিছিল। চাইনিজ পেঙ্গুলিন হয়, অন দ্য ৰেয়াৰ স্পেচিছ হয় আৰু আমি আজি সুখী যে ইহঁতৰ কিক পিন শংকু ডক্টৰ বেংগলৰ মাল ধৰাৰ পৰা তাক হাতত লৈছোঁ। আচলতে আজি আমি ঢালিগাঁও চৰকাৰ ধৰিছোঁ, ঢালিগাঁও থানাৰ পৰা। চিৰাঙৰ পৰা ৰেজু আহমেদৰ ৰিপৰ্ট, নিউজ ডে আসাম।